উদ্ভাবক ডক্টর উদ্ধব ভরালীর নতুন চমৎকার উদ্ভাবন করিলে তেওঁৰ 179তম মেশিন উদ্ভাবকজনৰ এইবাৰৰ উদ্ভাবন পকা মিঠৈ প্ৰস্তুত কৰা মেচিন অসমৰ সমাজ জীৱনৰ সৈতে ওতঃপ্ৰোতভাৱে সম্পৰ্ক থকা বিশেষকৈ নামঘৰ সত্ৰসমূহৰ প্ৰসাদত বহুলভাৱে ব্যৱহৃত পকা মিঠৈ প্ৰস্তুত কৰাটো এতিয়াৰে পৰা সহজ হৈ পৰিব এই মেচিনৰ দ্বাৰা যোৰহাটৰ এক নম্বৰ সোণাৰী গাঁৱৰ হৰি মন্দিৰৰ ৰাইজৰ অনুৰোধ ৰক্ষা কৰি নিৰ্মাণ কৰি উলিওৱা হয় এই বিশেষ যন্ত্ৰটো যন্ত্ৰটোৰে নামঘৰত প্ৰথমবাৰৰ বাবে প্ৰস্তুত কৰা হয় পকা মিঠৈ প্ৰতি মিনিটত প্ৰায় 100টা মিঠৈ প্ৰস্তুত কৰে মেচিনটোৱে উদ্ভাৱক উদ্ধৱ ভৰালীয়ে মাত্ৰ 46 দিনৰ ভিতৰত নিৰ্মাণ কৰি উলিয়ায় এই মেচিন প্ৰয়োজন সাপেক্ষে সকলোৱে ক্ৰয় কৰিব পাৰিব এই ব্যতিক্ৰমী মেচিন অচিৰেই উদ্ভাৱকজনৰ আন এক উদ্ভাৱন আহি আছে আমাৰ মাজলৈ নিৰ্মাণ কৰি থকা হৈছে যন্ত্ৰচালিত ঢেঁকী আৰু 53টা এছাইনমেণ্ট আছে অসমীয়া ঢেঁকীটো এতিয়া শেষ কৰিলোঁ প্ৰায় শেষ পৰ্যায়ত গৈছে ঢেঁকীটো মানে কেনেধৰণৰ এইটো চাওক আমাৰ ঢেঁকীটোৱে খালি ভৰি ঠাইমা মেচিনেৰে মাৰিব এই পকা মিঠৈ প্ৰস্তুত কৰা মেচিনটো পাই অতিকৈ সুখী মহিলাসকল নামঘৰৰ একোটা অনুষ্ঠানৰ বাবে 10,000 পৰ্যন্ত পকা মিঠৈ প্ৰস্তুত কৰিবলগীয়া হয় মহিলাসকলে তেনেস্থলত এতিয়াৰে পৰা কষ্টৰ লগতে বহু সময়ো লাঘৱ হ'ব মহিলাসকলৰ আৰু ইয়াতকৈ মানে আনন্দৰ কথা আজি আমাৰ কাৰণে একোৱেই নাই মানে হয় 10,000 মিঠৈ হাতেৰে বনাই থকা যথেষ্ট অসুবিধা মেচিনটোৰ সহায়ত এদিনতে প্ৰস্তুত কৰিব পাৰিব 10,000 পকা মিঠৈ উদ্ধৱ ভৰালীৰ এই নতুন উদ্ভাৱনে বহুতৰে দৃষ্টি আকৰ্ষণ কৰিছে আনহাতে পকা মিঠৈৰ ব্যৱসায়িক ক্ষেত্ৰখনতো এই অভিনৱ উদ্ভাৱনে কৰিব বহু সহায় যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ উদ্ভাৱক ডক্টৰ উদ্ধৱ ভৰালীৰ নতুন চমৎকাৰ উদ্ভাৱন কৰিলে তেওঁৰ 179তম মেচিন উদ্ভাৱকজনৰ এইবাৰৰ উদ্ভাৱন পকা মিঠৈ প্ৰস্তুত কৰা মেচিন অসমৰ সমাজ জীৱনৰ সৈতে ওতঃপ্ৰোতভাৱে সম্পৰ্ক থকা বিশেষকৈ নামঘৰ সত্ৰসমূহৰ প্ৰসাদত বহুলভাৱে ব্যৱহৃত পকা মিঠৈ প্ৰস্তুত কৰাটো এতিয়াৰে পৰা সহজ হৈ পৰিব এই মেচিনৰ দ্বাৰা যোৰহাটৰ এক নম্বৰ সোণাৰী গাঁৱৰ হৰি মন্দিৰৰ ৰাইজৰ অনুৰোধ ৰক্ষা কৰি নিৰ্মাণ কৰি উলিওৱা হয় এই বিশেষ যন্ত্ৰটো যন্ত্ৰটোৰে নামঘৰত প্ৰথমবাৰৰ বাবে প্ৰস্তুত কৰা হয় পকা মিঠৈ প্ৰতি মিনিটত প্ৰায় 100টা মিঠৈ প্ৰস্তুত কৰে মেচিনটোৱে উদ্ভাৱক উদ্ধৱ ভৰালীয়ে মাত্ৰ 46 দিনৰ ভিতৰত নিৰ্মাণ কৰি উলিয়ায় এই মেচিন প্ৰয়োজন সাপেক্ষে সকলোৱে ক্ৰয় কৰিব পাৰিব এই ব্যতিক্ৰমী মেচিন অচিৰেই উদ্ভাৱকজনৰ আন এক উদ্ভাৱন আহি আছে আমাৰ মাজলৈ নিৰ্মাণ কৰি থকা হৈছে যন্ত্ৰচালিত ঢেঁকী আৰু 53টা এছাইনমেণ্ট আছে অসমীয়া ঢেঁকীটো এতিয়া শেষ কৰিলোঁ প্ৰায় শেষ পৰ্যায়ত গৈছে ঢেঁকীটো মানে কেনেধৰণৰ এইটো চাওক আমাৰ ঢেঁকীটোৱে খালি ভৰি ঠাইমা মেচিনেৰে মাৰিব এই পকা মিঠৈ প্ৰস্তুত কৰা মেচিনটো পাই অতিকৈ সুখী মহিলাসকল নামঘৰৰ একোটা অনুষ্ঠানৰ বাবে 10,000 পৰ্যন্ত পকা মিঠৈ প্ৰস্তুত কৰিবলগীয়া হয় মহিলাসকলে তেনেস্থলত এতিয়াৰে পৰা কষ্টৰ লগতে বহু সময়ো লাঘৱ হ'ব মহিলাসকলৰ আৰু ইয়াতকৈ মানে আনন্দৰ কথা আজি আমাৰ কাৰণে একোৱেই নাই মানে হয় 10,000 মিঠৈ হাতেৰে বনাই থকা যথেষ্ট অসুবিধা মেচিনটোৰ সহায়ত এদিনতে প্ৰস্তুত কৰিব পাৰিব 10,000 পকা মিঠৈ
উদ্ধৱ ভৰালীৰ এই নতুন উদ্ভাৱনে বহুতৰে দৃষ্টি আকৰ্ষণ কৰিছে। আনহাতে পকা মিঠাৰ ব্যৱসায়িক ক্ষেত্ৰখনতো এই অভিনৱ উদ্ভাৱনে কৰিব বহু সহায়। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।